মই কৰি যাবলৈ চেষ্টা কৰিম যে অসমীয়া ডেকাৰূপটি শক্তিপুত্ৰময় ভক্তি বুকুত লৈ মুক্তি প্ৰয়াসী হৈ অৰ্জুনময় গান্ধীবিময় মই ধনঞ্জয় মৃত্যু কৰিছোঁ জয় ময়ে অসমৰ ময়ে ভাৰতৰ ময়ে ডেকালৰা অগ্নিময় ময়ে ভাৰতৰ নবীন সূৰ্য পূৰ্বাচলত বজাওঁ তুৰ্য মোৰ পোহৰৰ গানে আকাশে আকাশে দেহে মহাদেহে মুক্ত কৰিব আলোক যাত্ৰী শেষ হ'ব শেষ নোহোৱা ৰাত্ৰি কৰিম জগত জয় নবীন সূৰ্য মই উপচি আহিব পোহৰৰ ঢল লুইতৰ দৰে ফেনে ফটকাৰে ফেনিল শুভ্ৰ জ্যোতি প্ৰপাতৰ জল হাতী পতিয়েদি ঐৰাবাটেদি কত নগৰৰ আলি গলিয়েদি কত মেধাবীৰ মহামনিষাৰ মানৰ মাজেদি গোবিন্দ যিনি হম মহামনিষাৰ মহাসাগৰৰ দ্ৰোহ মই লিখা গানে আলোকে আলোকে নতুন বাতৰি কৈ আলোকৰ এক মহাসংগীত তুলিব পৃথিৱী মই তেজ বংশৰ মাতৃজনাৰ কোলাত জনম লৈ দেশ জননীৰ মহান কোলাত লীন হৈ যাওঁ মই উদয় সত্য গৰ্ভবিদাৰী অৰুণ দীপ্তিময় ব্যাপে যেনেকৈ গ্ৰাম মহাগ্ৰাম পৃথিৱী জগতময় ক্ৰমে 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 উঠি উদ্ভাস সিঁচি যাওঁ মই কিৰণ ৰাখি সন্ধিয়া সমালি কৰি মৃত্যু সাগৰ পাৰ হৈ যাওঁ নতুন পুৱাৰ নতুন বাতৰি লৈ নতুনৰ জ্যোতি হৈ থৈ যাওঁ মই পৃথিৱী ধুনীয়াকৈ জনমে জনমে ঘূৰি ঘূৰি আহোঁ মোৰ স্বদেশলৈ ময়ে ধনঞ্জয় ময়ে অসমৰ ময়ে ভাৰতৰ ময়ে ডেকালৰ অগ্নিময় ময়ে কাৰুকৰ ময়ে খনিকৰ ময়ে চিত্ৰকৰ গঢ়ি যাওঁ মনোহৰ সুৰ অপৰূপ কত নৱৰূপ ময়ে ৰূপ কোঁৱৰ ময়ে স্বদেশ ময়ে বিদেশ মই নানা দেশ সাত মহাদেশ সাতবাৰ ঘূৰি ঘূৰি জ্ঞানৰ মালিক মুকুতা আনিম অঞ্জলি ভৰি ভৰি কামৰূপা মোৰ শুৱনি পৰিয়া অসমীয়া ভাষা জগত সভাল হৈ যাওঁ উজ্জ্বল সুজ্জ্বল কহিনুৰ পিন্ধি হাঁহি জ্যোতিৰূপা হ'ব ময়ে অসমীয়া প্ৰাগজ্যোতিষৰ ময়ে অসমীয়া শোণিতপুৰৰ নবীন যুগৰ কুমাৰ ভাস্কৰ ময়ে অসমীয়া শৰাই ঘাটৰ চোকা তৰোৱাল লচিতৰ মোমাই তামুলীকৰ দুৰ্জয় অগ্নিকৰ ময়ে নাই মোৰ সম ধন্যবাদ বিধায়ক মহোদয় আমি আন্তৰিক